হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক মাই ইউটিউব চ্যানেল ডিএস ব্লগ সেন্ট্রেবেল। তো আজি আমি গৈ আছো পানবাড়ি মন্দির। ভিডিওটো বহুত মজা হবলে গৈ আছে, ভিডিওটো শেষ হলে চাই থাকক। তো ব্লগ দেরি নকৰাকৈ আমি আমাৰ যাত্ৰা আৰম্ভ কৰো। আমি আহি পেলো পানবাড়ি। তো ব্লগ ভিতৰলৈ আগবাৰো, কি কি আছে গৈ চাই থাকো ব্লগ। এয়া হৈছে রাষ্ট্রীয় বাণিজ্য মেলা, ন্যাশনাল ট্রেড এক্সপো। ব্লক ভিতরলৈ আগতে চাই আহো। ধুনীয়া ধুনীয়া পুতলাবোৰ সজাই ৰখা হৈছে। তো ইয়াৰ পৰা ল'ব পাৰে আহিলে, চাওক কিমান সুন্দৰ।
ইয়াতে এটা ডাঙৰ ঘণ্টা আছে চাইলো আগতে ব্লক আমি উপভোগ কৰি আছো আপোনালোকে ঘৰতে বহি উপভোগ কৰি থাকক ভিডিঅ আৰু চাই থাকক ক'লে ক'লে কি আছে আৰু আগলৈ কি আছে চাই থাকক বেগটো লৈ আহক বেগটো কোনোবাই লৈ গ'লে লৈ আহক আপুনি বেগটো আগলৈ আৰু কি কি আছে পিছফালে দি চাওঁ ব'লক আমি আহি ইয়াতে উপভোগ কৰি আছো আপোনালোকে ঘৰৰ পৰা উপভোগ কৰি থাকক ভিডিঅ' চাই চাওক ইয়াৰ পানবাৰী কালী মন্দিৰৰ ভিতৰৰ দৃশ্য পানবাৰী কালী মন্দিৰৰ মেলাৰ ব্লগ তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আজিলৈ ইয়াতে আমাৰ আকৌ লগ পাম নতুন এটা ভিডিঅ'ত নতুন এটা ঠাইত তো ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ যদি কোনোবাই আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ভালে থাকক সুস্থ থাকক আজিলৈ বাই টেক কেয়াৰ